নমস্কাৰ ইয়া অপৰাধনামা ষ্টুডিঅত পৰস্মিতা ধনৰ বিনিময়ত চাকৰি বিক্ৰীৰে এপিএছচি কলংকিত কৰা ৰাকেশ পালৰ জামিন মঞ্জুৰ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে শীঘ্ৰে মুকলিয়া কাষৰ তললৈ এপিএছচি প্ৰাক্তন অধ্যক্ষজন ভঙাগড় থানাত ৰুজু হোৱা অন্তিমটো গোচৰতো জামিন লাভ কৰিছে ৰাকেশ পালে জামিন পালে ৰাকেশ পালে শীঘ্ৰে কাৰাকাৰৰ পৰা ওলাব এপিএছচিৰ প্ৰাক্তন অধ্যক্ষ ৰাকেশ পাল টকাৰ বিনিময়ত চাকৰি বিক্ৰীৰে এপিএছচি কলংকিত কৰা ৰাকেশ পালৰ জামিন মঞ্জুৰ ভঙাগড় থানাত ৰুজু হোৱা অন্তিমটো গোচৰত জামিন মঞ্জুৰ কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে আদালতৰ নথি কৰ্তৃপক্ষৰ হাতত পৰিলে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ পৰা মুকলি আকাশৰ তললৈ ওলাই আহিব ৰাকেশ পাল ৰাকেশ কুমাৰ পাল হেজ বিন গ্ৰেণ্টেড বেইল টুডে বাই অনৰেবল হাইকোৰ্ট অন দ্য গ্ৰাউণ্ড অফ লেংথ অফ ডিটেনশ্যন দেট ইজ 436A উই আৰ য়েট টু গেট দ্য চাৰ্টিফাইড কপি লেট ছবছৰ চাৰি মাহ একৈশ দিন গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত কাৰাৰুদ্ধ হৈ থাকিল এ পি এছ চিৰ প্ৰাক্তন অধ্যক্ষ ৰাকেশ পাল ৰাকেশ পালৰ বিৰুদ্ধে ৰুজু হৈ আছিল চাৰিটা গোচৰ ডিব্ৰুগড় থানা দিছপুৰ থানা ইডিত ৰুজু হৈ থকা তিনিটা গোচৰত ইতিমধ্যে জামিন লাভ কৰিছিল ৰাকেশ পালে 24 মাৰ্চলৈকে গুৱাহাটী উচ্চ ন্যায়ালয়ত চলি আছিল ভঙাগড় থানাত ৰুজু হোৱা কৃষি বিভাগৰ গোচৰ কৃষি বিভাগত এ পি এছ চিৰ বিষয়া নিযুক্তি কেলেংকাৰীৰ গোচৰতো জামিন পালে ৰাকেশ পালে 436A আণ্ডাৰত দিছে দেট ইজ কনচিডাৰিং দ্য লেন্থ অফ ডিটেনশ্যন কনচিডাৰিং দ্য হাফ টাৰ্ম হি হেজ কমপ্লিটেড হাফ অফ হিজ টাৰ্ম দেট ইজ ৱাই অন দেট গ্ৰাউণ্ড অনলি আমি ডিটেইলছ অৰ্ডাৰটো কপি পালেহে গম পাম টোটেলি চাৰিটা আছিলে আৰু বাকীকেইটা গোটেইকেইটাতে বেলত আছে এতিয়া এ পি এছ চি কেলেংকাৰীত ৰাকেশ পালৰ সৈতে নাম ভাঙোৰ খাইছিল 60 গৰাকী বিষয়াৰ ৰাজসাক্ষী হৈছিল তাৰে 3 গৰাকী অভিযুক্ত সেই 3 ৰাজসাক্ষীৰ লগতে ইতিমধ্যে চাকৰি হেৰুৱাইছে 57 গৰাকী অভিযুক্তই কংগ্ৰেছৰ ভৰত চন্দ্ৰ নৰহৰ এটা প্ৰশ্নৰ উত্তৰত 21 মাৰ্চত বিধানসভাত এই ভাষ্য দিছিল খোদ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই ভাষ্যৰ 3 দিনৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়ত মুকলি আকাশৰ তললৈ ওলোৱাৰ বাট প্ৰশস্ত হল ৰাকেশ পালৰ বশিষ্ঠৰ পৰা উৎপল হালৰ সৈতে ঋত্বিক কৌশিকৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ৰোটাত বিস্ফোৰণ এঘৰলৈ বোমা দলিয়াই পলাল দুৰ্বৃত্ত সামান্য আঘাত পাই সাৰি যোৱা গৃহস্থই জনালে বোমা দলিয়াই পলায়ন কৰা দুৰ্বৃত্তৰ পৰিচয় ৰোটাত বোমা বিস্ফোৰণ এখন ঘৰলৈ দুৰ্বৃত্তৰ বোমা নিক্ষেপ বোমাৰ আঘাতত চূৰ্ণ বিচূৰ্ণ হল খিৰিকী স্প্লিণ্টাৰৰ আঘাতত ফাঁটিল দেৱাল বৃহস্পতিবাৰৰ মাজনিশাৰ ঘটনা নিশা 12 বজাত স্প্লিণ্টাৰৰ আঘাতত সাৰ পালে প্ৰচণ্ড দাসৰ জ্যেষ্ঠ ভাতৃয়ে স্প্লিণ্টাৰৰ আঘাতৰ লগতে মাজনিশা বিস্ফোৰণৰ শব্দত গোৱা ধোৱা লাগিল ৰৌতাৰ ইকৰাবাৰী গাঁৱত ঘৰৰ বাহিৰৰ পৰা মানে হেৰি বম ব্ৰাছৰ হেৰি হৈছে খিৰিকী চিৰিকী ভাঙি কিনে হেৰি হৈছে মই শোৱা বিচনাৰ কাষতে খিৰিকী এনেকৈ গিলাচ ভাঙি ছিঙিব পৰিছে বিচনাটো পূৰা মানে হেৰি হৈছে ঠাণ্ডা দিনৰ কাৰণে কাপোৰ পৰা থকাৰ কাৰণে গিলাচবোৰ গাত পৰা নাই এনেকৈ কাপোৰ নাথাকিলে গাতো এনেকৈ পৰিলে এই বিস্ফোৰণৰ সৈতে কে এল অ' জড়িত পোনপটীয়া অভিযোগ ভুক্তভোগী পৰিয়ালত আমাৰ কে এল অ' মানে সংগঠন এটাই ডিমাণ্ড কৰিছিল প্ৰায় 25 লাখ টকা আৰু তেতিয়া তাৰ ফোনযোগে কৈছিল যদি 25 লাখ টকা নিদিয়ে তেনেহ'লে সি সংগঠনক দুখিব নোৱাৰিব ফেব্ৰুৱাৰীৰ 20 তাৰিখে প্ৰচণ্ড দাস ওৰফে তনুৰ মোবাইললৈ হোৱাটছএপ যোগে 25 লাখ টকা ধন দাবী কৰিছিল কে এল অ'ই খন্তেক পাছতে একেটা নম্বৰতে হোৱাটছএপ কল কৰি একে দাবী কৰিছিল নিজকে কে এল অ' সংগঠনৰ সদস্য বুলি দাবী কৰা দুৰ্বৃত্তৰ দলে কিন্তু এই দাবীৰ পাছতো ধন দিব নোৱাৰিব বুলি স্পষ্টভাৱে জনাই দিছিল প্ৰচণ্ড দাস ওৰফে তনুৱে তনুৰ ভাষ্য শুনি ভয়ংকৰ পৰিণতিৰ ভাবুকি দিলে দুৰ্বৃত্তই হোৱাটছএপৰ জৰিয়তে কল কৰে টকা 25 লাখ টকা ডিমাণ্ড কৰা মানে ভাইটিয়ে বাহিৰত কাম কৰে ইমান পইচাৰ অভিজ্ঞতাও নাই আৰু ইমান অৱস্থাও নাই আমাৰ পইচা দিবলৈকে তাৰপিছত ক'লে যে যদি আপোনালোকে দিব নোৱাৰে কি কওক বুলি ক'লে ভাইটিয়ে ক'লে নাই আমি দিব নোৱাৰোঁ আমাক আৰু এইটো পৰিচালনা নকৰিব বুলি কৈছে
25 লাখ টকা নোপোৱাৰ বাবে বৃহস্পতিবাৰে নিশা 12 বজাত কে এল অ' সদস্য ঘৰখনলৈ বোমা নিক্ষেপ কৰাৰ সন্দেহ কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষী আৰম্ভ কৰিছে তদন্ত, কিন্তু আৰক্ষীৰ উপস্থিতিৰ পাছতো শংকামুক্ত হ'ব পৰা নাই ভুক্তভোগী পৰিয়ালটো। ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট। নগৰ বাইপাছৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ একাংশ ধাবা পৰিণত হৈছে অবৈধ দেহ ব্যৱসায়ৰ ঘাটিলৈ। বহিৰাজ্যৰ পৰা নগাঁৱলৈ দেহ ব্যৱসায়ৰ বাবে অনা হয় বহু যুৱতীক। ভোগদৈত কিহৰ ভোগ, নাৰী দেহৰ বেহা চলা ভোগদৈ ধাবাত আৰক্ষীৰ অভিযান। বহিৰাজ্যৰ 5 যুৱতী ছোৱালী 5 জনী আমি ৰেস্কিউ কৰিছোঁ, যাক এনেকৈ ইউজ কৰি আছে। তাহাঁতৰ এই ছোৱালীকেইজনীৰ প্ৰফিটৰ ওপৰত এই ধাবাৰ মালিক আৰু এই ব্ৰকাৰ ইহঁতি তাৰ ওপৰতে ইনকাম কৰি আছে। অনৈতিক কাৰ্যকলাপৰ ঘাটিত পৰিণত হৈছে নগাঁৱৰ বাইপাছৰ কাষৰ বহু ধাবা। বহু পূৰ্বেও নগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ ধাবাত অবৈধ দেহ ব্যৱসায় চলি আছে বুলি ৰাইজে অভিযোগ কৰিছিলে। দেহ ব্যৱসায় আৰু হানি ট্ৰেপিং চক্ৰৰ ঘাটি হৈ পৰিছে নগাঁৱৰ এইসমূহ ধাবা। বৃহস্পতিবাৰে নিশা নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা দলেৰ নেতৃত্বত নগাঁৱৰ ভোগদৈ ধাবাত চলা অভিযানত উদ্ধাৰ হ'ল বহিৰাজ্যৰ 5 গৰাকী যুৱতীসহ 18 জন যুৱক। কলকাতা আৰু পশ্চিমবংগৰ বিভিন্ন স্থানৰ পৰা নগাঁৱলৈ সৰবৰাহ কৰা হয় যুৱতী। দুলাল আহমেদ নামৰ এটা দালালে ভোগদৈ ধাবাৰ মালিক ৰাতুল হাজৰিকাৰ সৈতে মিলি চলাই আছিল এই অবৈধ বেহা। ইতিমধ্যে নগাঁও আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰিছে। তাৰে ধাবাখনৰ ওনাৰ হ'ল ৰাতুল হাজৰিকা আৰু যোনটো মেইন ব্ৰকাৰ, যোনে ছোৱালীবোৰ আনি দিয়ে, কাষ্টমাৰৰ পৰা পইচা লয়, যোনে ডিলটো ঠিক কৰে, সেইটোৰ নাম হ'ল দুলাল আহমেদ। তাকো পোৱা গৈছে আৰু বাকী এমপ্লয়িজ আছে আৰু কাষ্টমাৰো আছে। আৰু আনহাতে নগাঁও বাইপাছৰ আন কেইবাখনো ধাবাত এনে অনৈতিক কাৰ্য চলি থকাৰ অভিযোগ উঠিছে। এই ক্ষেত্ৰত নগাঁও আৰক্ষী অধীক্ষকগৰাকীৰ ভূমিকাত সন্তুষ্টি প্ৰকাশ কৰিছে ৰাইজে। নগাঁৱৰ পৰা নীলোৎপল বৰা ৰিপৰ্ট, News18 অসম। জেলৰ নপঠাই ধৰ্ষণৰ অভিযুক্তক পলুৱাই পঠালে আৰক্ষীয়ে। চেলেংহাট আৰক্ষী চকীৰ উপ পৰিদৰ্শকৰ বিৰুদ্ধে উত্থাপন হৈছে এই গুৰুতৰ অভিযোগ। ভুক্তভোগী পৰিয়ালৰ অভিযোগৰ পিছতেই তীব্ৰ প্ৰতিক্ৰিয়া। আৰক্ষীৰ নিৰ্লজ্জ কাণ্ড, জেললৈ নপঠাই ধৰ্ষণৰ অভিযুক্তক পলুৱাই পঠালে আৰক্ষীয়ে। চেলেংহাট আৰক্ষী চকীৰ উপ পৰিদৰ্শকৰ কাণ্ডত হতবাক ভুক্তভোগী পৰিয়াল। চেলেংহাট আৰক্ষী চকীৰ উপ পৰিদৰ্শক বিষ্ণু চৰকাৰৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ ভুক্তভোগী পৰিয়াল। পিছফালৰ পৰা মোৰ মাইকমান লেট্ৰিন কৰিবলৈ কৈ পিছফালৰ পৰা আহি তলত ধৰ্ষণ কৰিবলৈ চেষ্টা কৰিছিল, কাপোৰ কানি ফালি পেলালে। অভিযোগজনক আৰক্ষীক মই গতাই দিলোঁ আৰু ভাৰপ্ৰাপ্ত বিষয়ে ক'লে যে আপোনালোকক আইনৰ ব্যৱস্থা কৰিম আৰু ইয়াৰ ৰায় দিম, কিন্তু তেওঁ সেইটো নকৰি তেওঁ আধা ৰাস্তাতে এৰি কেছখন বিধ্বংস কৰি দিলে আৰু মোৰ একো ন্যায় দিয়া নাই। 8 জানুৱাৰী নিশা টিংকু ছেত্ৰী নামৰ এটা পিশাচে ঘৰতে ধৰ্ষণৰ চেষ্টা চলাইছিল চেলেংহাটৰ এগৰাকী বিবাহিতা মহিলাক। সাহসী মহিলাগৰাকীৰ তৎপৰতাত নিশাই পৰিয়াল আৰু চুবুৰীয়াই হাতে লোটে ধৰিছিল লম্পট টিংকু ছেত্ৰীক। 9 জানুৱাৰীৰ পুৱা ভুক্তভোগী পৰিয়ালে আৰক্ষীক চমজাই দিলে টিংকু ছেত্ৰীক। ভুক্তভোগীয়ে দাখিল কৰা এজাহাৰৰ আধাৰত টিংকু ছেত্ৰীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিলে চেলেংহাট আৰক্ষীয়ে। কিন্তু কিছুদিন পাছতে লম্পট টিংকু ছেত্ৰীয়ে বাংগালুৰুৰ এটা কোম্পানীত কাম কৰি থকাৰ কথা গম পাই মূৰত সৰগ ভাঙি পৰিল ভুক্তভোগী পৰিয়ালৰ। যেতিয়া বেংগলৰ পৰা শুনিলোঁ মানুহ আমাৰ ইয়াৰ পৰা বেংগল কাম কৰে, বেংগলত কাম কৰি আছে বুলি শুনিলোঁ, যেতিয়া মই যোৰহাট কেন্দ্ৰীয় কাৰাগাৰত গৈ চাইবিয়া কৰিলোঁ, ইনভেষ্টিং কৰিলোঁ,
দেখা করবলে মানুষ এজন লোকল তাত চালো যে আমার যে এসিস্টেন্ট জেলার কলে যে টিঙ্কু ছেত্রীর নামের মানুষ ইয়াত নাই, আপনি কোর্টত বলে ভিজিটিং করো, তো কোর্টত ভিজিটিং করলো, কোর্টতো নাই। ভুক্তভোগী পরিয়ালর প্রশ্ন, কেনেকৈ বাঙ্গালুরু পালেগৈ জেললৈ পঠোৱা লম্পট টিঙ্কু ছেত্রী, টিঙ্কুক জেললৈ পঠোৱা বুলি কিয় মিছা মাতিছিল চেলেংহাট আরক্ষী চকীর উপ পরিদর্শক বিষ্ণু সরকারে, খা খবর করে টিঙ্কু ছেত্রীয়ে বাঙ্গালুরুর কোম্পানীত কাম করে থকা বলে নিশ্চিত হওয়ার পাছতে যোরহাট আরক্ষী অধীক্ষকর কাক চাপিল ভুক্তভোগী পরিয়াল। আরক্ষী অধীক্ষকে টিয়ক থানাত আন এখন এজাহার দাখিলের পরামর্শ দিলে ভুক্তভোগী পরিয়ালটুক। কোর্টত নোপোৱাকে মই তরণী যাত্রার পর কাগজ লিখাই এস পি এস স্যারক জানালো, অবগত করলো। এস পি স্যারে টিয়ক অসীক ফোন করালে, ফোন করা করবলে আপোষমীকা করা আছে। মোর ইমান ডাঙর ঘটনা ঘটেছে, মই আপোষমীকা করি, মোর মাইকীজনী মই বলৎকার করে মোকালে আপোষমীকা করি। তেতিয়া স্যারে কলে বলে ঠিক আছে, তুমি যা টিয়ক থানাত বলে এখন হেৰি এজাহার দেবা, এপ্লিকেশন করবা। যোরহাটর আরক্ষী অধীক্ষকর পরামর্শ মতে ন্যায় বিচারের আশাত ভুক্তভোগী পরিয়ালে দাখিল করেছে আন এখন এজাহার, লগতে ধর্ষণকারীক জেললৈ পঠোৱার সলনি বাঙ্গালুরুলৈ পলুয়াই পঠোৱা চেলেংহাট আরক্ষী চকীর উপ পরিদর্শক বিষ্ণু সরকারের বিরুদ্ধে উচিত তদন্তর আশা ভুক্তভোগী পরিয়ালটোর। নকসারির পৰা জ্যোতিপ্রসাদ গগৈ, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। নিউজ 18 অসম নর্থ ইস্টর উদ্যোগত গুৱাহাটীত ওয়াকাথন, লিঙ্গ সমতার সজাগতার সৃষ্টির বাবে এক অভিনব প্রয়াস, লাভ করো আহক সম অধিকার আর সম সুযোগর সুবিধা, অধিক সমতাপূর্ণ সমাজ গড়ার বাবে আনে খোঁজ। 26 মার্চর পুয়া 5 বজার পর আমার সত্যি যোগদান করব নেহরু স্টেডিয়ামত, ডক্টর বি বড়ুয়া রোড গুৱাহাটী। আর কার্যসূচীত ভাগ লোবলে পঞ্জীয়ন করব প্রেরণ করক আপনার নাম বয়সের সঙ্গে ফোন নম্বর, ফোন করক 6900361826 মোবাইল নম্বর। নিউজ 18 বাকথন প্রেজেন্টেড বাই স্টেট ব্যাঙ্ক অফ ইন্ডিয়া, পাওয়ার্ড বাই অয়েল ইন্ডিয়া লিমিটেড। এটিএমত ভুলতো সহায় নরব অন্য লোকর, যিকোনো মুহূর্তে প্রবঞ্চনার ভুলি হব পারে আপুনি। বাক্সার বরমার এটা এটিএমত তেনে এক ঘটনার সম্মুখীন হল এজন শিক্ষক। এটিএমৰ পৰা ধন উলিয়াবলৈ যাওঁতে কাকো বিশ্বাস নকৰিব, বিশ্বাস কৰিলেই ভদ্ৰেশ্বৰ স্বৰ্গীয়ৰ দৰে অৱস্থা হ'ব আপোনাৰ। পেছাত এগৰাকী শিক্ষক ভদ্ৰেশ্বৰ স্বৰ্গীয়াৰী, মেট্ৰিকৰ বহি নিৰীক্ষক হিচাপে বৰমালৈ আহিছিল স্বৰ্গীয়াৰী, কাম সামৰি ঘৰলৈ উভতাৰ সময়ত এই এটিএমত সোমাইছিল শিক্ষকগৰাকী। দুবাৰমান চেষ্টা কৰিও এছ বি আইৰ এটিএমৰ পৰা ধন নোলোৱাত স্বৰ্গীয়াৰীক সহায় কৰিবলৈ আগবাঢ়ি আহিল এজন। প্ৰয়োজনীয় টকাকেইটা উলিয়াই এটিএম কাৰ্ডখনৰ সৈতে স্বৰ্গীয়াৰীৰ হাতত তুলি দিলে লোকজন। ধন লৈ ঘৰলৈ উভতি আহিল, অহাৰ বাটত ভদ্ৰেশ্বৰৰ মোবাইললৈ আহিল এটা মেছেজ। একাউণ্টৰ পৰা 9500 উলিয়াই যোৱাৰ মেছেজটো পাই মূৰত ফৰক ভাঙি পৰিল ভদ্ৰেশ্বৰ স্বৰ্গীয়াৰী। এটিএমখন চেঞ্জ কৰি দিছে নেকি আপোনাক? হয়, চেঞ্জ কৰি দিছে, মই পিছতহে গম পালোঁ। পইচা কিমান ওলালে? কিন্তু ব্লক কৰাৰ আগতে 1 মিনিট ওলাইছিল, 1 মিনিট আগত 9500 পইচা ওলাইছিল। সহায় করার চলেরে এটিএম সাল সলনি করা লোকজনের চেহারা বন্দী হয়েছে এটিএম বুথর সিসি ক্যামেরা। সেই দৃশ্যর সহায়ত প্রবঞ্চকটুক জালত পেলাবলে বরমা আরক্ষী আরম্ভ করেছে অভিযান। পাছে বরমার দরে এখন সরু শহরত এটিএম প্রবঞ্চকর দলে পিটপিটাই ফুরা ঘটনায় চিন্তিত করে তুলিছে এটা খুদ আরক্ষী। জলপুরার পৰা মনোহর রাজবংশী, রিপোর্ট নিউজ 18 অসম। আর ইয়ার লগতে অপরাধনামার পৰা বিদায় লৈছো, নমস্কার। কেবল স্ট্রং নহয়।